গ্লেন মেক্সওয়েলে আইপিএলত ফ্রিতে সুরাপান কৰিবলৈ আহে। আইপিএলত খেলত নহয় নৃত্য নাটিকা কৰাতে মন মেক্সওয়েলৰ। মেক্সওয়েলে আইপিএলত ক্রিকেট খেলিবলৈ নহয় ফুর্তি কৰিবলৈ আহে। আইপিএলত ঘূৰি ফুৰিহে ভাল পায় মেক্সওয়েলে। অস্ট্রেলিয়ার তারকা ক্রিকেটার গ্লেন মেক্সওয়েলক আকৌ এবার লক্ষ্য করে লৈছে প্রাক্তন ভারতীয় ওপেনার বীরেন্দ্র সেহওয়াগে। ইয়ার আগতেও সেহওয়াগে মেক্সওয়েলক তাচ্ছিল্যসূচক মন্তব্য করেছিল। মেক্সওয়েলক আইপিএলর চিয়ারলিডার আখ্যাও দিছিল প্রাক্তন ক্রিকেটারজনে, যার বাবে বিতর্কর সূত্রপাত ঘটিছিল। এইবার আকৌ গ্লেন মেক্সওয়েলে আইপিএলত কেনেকৈ সময় কাটিছিল সেয়া ব্যক্ত করেছে সেহওয়াগে। সেহওয়াগৰ মতে মেক্সওয়েলে আইপিএলত কেৱল ফ্ৰীতে সুৰাপান কৰিবলৈ আহে। খেলৰ অন্তত ফ্ৰীতে সুৰা পালে হয়তো নিজৰ কথালৈ নহয়বা সেই ঠাইতেই অত্যাধিক সুৰাপানৰ অভ্যাস মেক্সওয়েলৰ, কলে বীৰেন্দ্ৰ সেহওয়াগে। লগতে সেহওয়াগে কলে মেক্সওয়েলে আইপিএলত খেলত নহয় নৃত্য নাটিকা কৰাতহে বেছি ব্যস্ত থাকে আৰু তাৰ বাবে আইপিএলত খেলুৱৈগৰাকীৰ প্ৰদৰ্শন উন্নত মানৰ নহয়। সেহওয়াগে আৰু কয় যে মেক্সওয়েলে আইপিএলত কেৱল ফূৰ্তি কৰিবলৈ আহে আৰু খেলাৰ বাহিৰে সকলো কৰে। উদীয়মান খেলুৱৈক উৎসাহ যোগোৱাৰ পৰা ঘূৰা ফুৰা নচা বগাতহে বেছি সময় কটাই গ্লেন মেক্সওয়েলে। সেইকাৰণে আইপিএলত অতি কম ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হয় অষ্ট্ৰেলিয়াৰ খেলুৱৈজনে। আনফালে ৰোহিত শৰ্মা উত্তীৰ্ণ হ'ল ফিটনেছ টেষ্টত, কিন্তু অষ্ট্ৰেলিয়ালৈ যাবনে নাই ৰোহিত সেয়া এতিয়াও অনিশ্চয়তাত। অষ্ট্ৰেলিয়ালৈ গ'লে 14 দিনৰ বাবে থাকিব লাগিব কোৱাৰেণ্টাইনত। ৰোহিত শৰ্মাৰ অনুৰাগীৰ বাবে এটা ভাল খবৰ যে তাৰকা খেলুৱৈগৰাকী NCAAত ফিটনেছ টেষ্টত উন্নীত হৈছে আৰু অষ্ট্ৰেলিয়াত অন্তিম দুখন টেষ্ট মেচ খেলিবৰ বাবে BCCIৰ পৰা সেউজ সংকেত লাভ কৰিছে। অৱশ্যে ৰোহিত শৰ্মাই কেংগাৰুৰ দেখাত ভৰি দিবনে নাই সেয়া এতিয়ালৈকে সিদ্ধান্ত লোৱা হোৱা নাই, কাৰণ অষ্ট্ৰেলিয়ালৈ গ'লে কোভিড প্ৰটকলৰ মতে 14 দিনৰ কঠোৰ কোৱাৰেণ্টাইনত থাকিব লাগিব হিটমেন ৰোহিত শৰ্মা। মা, আজি কিন্তু মিছা মাছৰ মলাই কাৰী। জি আজ্ঞা ৰাজকুমাৰী। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট।